দেখা বলে গৈ আছো আহোমৰ দ্বিতীয় ৰাজধানী হাবুং আৰু আপোনালোকে চাই আছে মোৰ ইউটিউব চেনেল আসাম সেতু। যদি ব্লগটো চাই ভাল লাগে লাইক শ্বেয়াৰ কমেণ্ট কৰিবলৈ নাপাহৰিব আৰু যদি এতিয়ালৈকে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই প্লিজ ছাবস্ক্ৰাইব কৰি ল'ব। এইখন কনফ্ৰী নদী। এই নদীৰ বালিতে ইয়াৰ মানুহে এটা সময়ত সোণ বুটলিছিল। পাটকাই পৰ্বত হৈ ভৈয়ামলৈ নামি আহিছিল চাওলুং চুকাফা বৰ অসম গঢ়িম বুলি। অসমৰ মাটিত ৰাজধানী পতাৰ উদ্দেশ্যে ভাল মাটি ভাল পানীৰ ঠাই বিচাৰি অৱশেষত তেওঁ আহি পাইছিল এই ঠাইখন হাবুং। হা মানে টাই ভাষাত ওখ বহল ঠাই য'ত 285 বিঘা ওখ মাটিত তেওঁ চাৰিওফালে গড় নিৰ্মাণ কৰি ইয়াতে মন্দিৰ নিৰ্মাণ কৰিছিল আৰু বুং মানে হৈছে দ ঠাই। ইয়াৰ চাৰিওফালে আছে নদী আৰু বিল অথবা জলাশয় সেইকাৰণে হাবুং। ইয়াতে তেওঁ বৰ অসম গঢ়াৰ সপোন দেখিছিল ইফালে সিফালে ঘূৰিছিল আৰু এইটো ৰাস্তাৰে তেওঁ অহা যোৱা কৰিছিল যিটো ৰাস্তাৰে আমি এতিয়া চাবলৈ গৈ আছোঁ চাও চেনৰেন অথবা ৰজা ভেটি। সন্মুখত সেয়াই হাবুং, পিছফালে মোৰ পৰিয়াল। এইটোৱেই হৈছে চাও চেনৰেন বা ৰজা ভেটি। 1240 খ্ৰীষ্টাব্দত চাওলুং চুকাফাই ব্ৰহ্মপুত্ৰৰ উত্তৰ পাৰৰ এই অঞ্চলতে ৰাজধানী পাতিছিল আৰু ইয়াতে তেওঁ প্ৰায় 3 বছৰ ধৰি আছিল। ভৈয়ামলৈ আহোঁতে আইতাকে দিয়া সোমদেউ বিগ্ৰহ ইয়াতে স্থাপন কৰি তেওঁ পূজা পাতল কৰিছিল। কিন্তু 3 বছৰ কাল ইয়াত থকাৰ পিছত ব্ৰহ্মপুত্ৰৰ প্ৰবল বানপানীত পৰি তেওঁ এই ঠাইত ৰাজধানী পতা সমীচীন নহ'ব বুলি ভাবি এই ঠাই এৰি গুচি গ'ল আৰু শিৱসাগৰৰ চৰাইদেউত তেওঁ ৰাজধানী পাতিলে। কিন্তু যদিও তেওঁ গ'ল ঠাইখনৰ মহিমা থাকি গ'ল। তেওঁ যোৱাৰ পিছতে ঠাইখন হাবি জংঘলেৰে ভৰি পৰিছিল। পিছত পাহাৰীয়া আবিৰ জাতি আৰু নেপালীসকলে ইয়াত আহি হাবি জংঘল ভাঙিবলৈ চেষ্টা কৰোঁতে তেওঁলোকৰ অধিকাংশই তেজ বমি কৰি মৰিছিল আৰু বাকীসকল পলাই গুচি গৈছিল। আৰু প্ৰায় 1600 চনমানত বিভিন্ন ঠাইৰ মানুহে ইয়াতে বসতি স্থাপন কৰিবলৈ লয়। তেওঁলোকে সন্ধিয়া সন্ধিয়া ইয়াত ধুনীয়া ধুনীয়া ছোৱালীবিলাকে নৃত্য কৰা দেখিছিল, ধুনীয়া ধুনীয়া মানুহবোৰ দেখিছিল, কিন্তু সেই মানুহবোৰ কোন আছিল কোনেও ক'ব পৰা নাছিল। আৰু সময়ৰ সোঁতত মানুহে হাবুঙৰ কথা পাহৰি পেলালে আৰু বহু শ বছৰৰ পিছত 1990 চনত পুনৰ উদ্ধাৰ হয় যে হাবুঙতে আহোমৰ দ্বিতীয় ৰাজধানী আছিল। এয়াই হ'ল আহোমসকলৰ নিজৰ ভাষা টাই ভাষাত তেওঁলোকৰ উপাস্য দেৱতাসকলৰ প্ৰতি কৰা প্ৰাৰ্থনা। এয়া আমাৰ হাবুংলাহঁতে লগ পালোঁ, আহোম সম্প্ৰদায়ৰ মূল মানুহ। তেওঁলোক আহিছে ভালপুৰ সময় মিত্ৰ। হয়, কওকচোন হাবুঙৰ বিষয়ে দূৰৰ কি জানে আপোনালোকে, আমাৰ ৰাইজে জানিব। এই হাবুং হ'ল চুকাফাৰ দ্বিতীয় ৰাজধানী।
কলগুৰিত পাতিছিলে হয় আৰু টিপামৰ পাতিছিলোঁ ৰাজধানী হিচাপে পতা নাই তাৰপৰা কলগুৰিত পাতিছিলে কলগুৰিৰ পৰা আহি হাবুঙত পাতিলে হয় হাবুঙত তেওঁ খান্ধি দিনলৈকে হয় ইয়াত পৰিয়াল আছিলে কিন্তু চুকাফাহে চৰাইদেউলৈ গৈছিলে আচ্ছা অঁ ইয়াত থাকোঁতেই চুতীয়া ৰজাৰ লগত ঘোঁৰযুদ্ধ চলিছিল হয় তেওঁ খান্ধিৰ ককায়েক চুতুফা চুকাফা গ'ল অঁ সেই চুতুফাক চুতীয়া ৰজাই চুক্তি ভংগ কৰি বধ কৰাৰ কাৰণে তেওঁ খামতিয়ে চুতীয়া ৰাজ্য জয় কৰিবলৈ আগবাঢ়িলে আৰু ইয়াত তেওঁ খামতিৰ প্ৰথমগৰাকী ৰাণীক ৰাজ্যভাৰ দি যুঁজিবলৈ গ'ল অঁ সেই হাবুংটো কেনেকৈ হ'ল ইয়াত হাবুং বস্তুটো হ'ল হা মানে পাঁচ অঁ হুং মানে মই জনামতে পাঁচটা জাতিক বৰ্গীকৰণ কৰি ৰাখিছিলে এইপিনে হ'ল চুতীয়া এইপিনে হ'ল আবৰ আচ্ছা অঁ আকৌ এইপিনে অন্যান্য মানুহ আছিলে মৰণ বৰাহী মানুহ আছিলে আচ্ছা অঁ এইদৰে পাঁচটা জাতিক ঐক্যকৰণ কৰি ইয়াত ৰাজধানী পাতিছিল যে আমি একেই প্ৰমাণ দিছোঁ কাপায় সেইকাৰণে হাবুং পাঁচটাত ঐক্যকৰণ কৰি বুং মানে লগ লগা পাঁচটাক ঐক্যকৰণ কৰাৰ কাৰণে হাবুং নাম আমাৰ দেউতা ক'বচোন এই আমাৰ যিটো ড্ৰেগনৰ মূৰ্তি আছে আৰু এই কুকুৰাৰ এটা মূৰ্তি আছে সেই বিষয়ে অকণমান কৈ দিবচোন ৰাইজে জানিব আমাৰ ইয়াত দেখিছে ড্ৰেগন প্ৰতিমূৰ্তি এই ড্ৰেগনটো কোনো এটা জীৱন হয় এইটো ইউনানত প্ৰকৃত মানে নিৰাকাৰ ব্ৰহ্মৰ মহাশক্তিৰ বৰ্ণনা দিবৰ কাৰণে অংকিত কৰা হৈছে এতিয়া ড্ৰেগনটো দেখিছে জীৱামেলা আৰু মূৰটো সিংহ আকাৰৰ এইটো ইউনান প্ৰদেশত খনন কাৰ্যত ওলাইছে 25 চেণ্টিমিটাৰ মানে দীঘল 37 চেণ্টিমিটাৰ ওখ সেই বস্তু জীৱামেলাটো বুজাইছে ব্ৰহ্মাণ্ডখণ্ড সৃষ্টি কৰিছে ধ্বংস কৰোঁ বুলি ক'লে নিমিষত খাই পেলাব পাৰে এই মহিমা কথাবোৰ আৰু মুখখন প্ৰত্যেকটো সিংহ আকাৰ আছিল আমাৰ ইয়াত অপভংসিত কৰি ঘোঁৰাৰ আকাৰ লোৱা হ'ল কাৰণ চাইনাত মুখখন আছিল অঁ সেই গতিকে সিংহই জন্তুৰ ভিতৰত ডাঙৰ তেওঁ সকলো ভিতৰত সৰ্বাত্মক ৰজা আৰু শক্তিশালী শক্তিশালী না সৰ্বাত্মক সৰ্বাত্মকৰ আৰু গাত পাখি দেখি যায় তেওঁৰ মহাশক্তিৰ জল স্থল এটা সকলোৱে বিচৰণ কৰিব পাৰে আপুনি যাব নোৱাৰে আপুনি তেওঁৰ আগত থাকি কৰিলে য'তেই নাথাকক তেওঁৰ পৰা হাৰিব নোৱাৰে আৰু ভৰিত নখ দেখিছে নখে বুজাইছে গোটেই ব্ৰহ্মাণ্ডখনক তেওঁ খোপন দি ৰাখিল যেনে পৃথিৱী চন্দ্ৰ মঙল এইবিলাকৰ খুটা এটা পাইছেনে আমি আকৌ চাহ এখন পাতিলে খুটা এটা লাগে এইবিলাকৰ খুটাটো ক'ত আছে সেইকাৰণে গোটেই ব্ৰহ্মাণ্ড ধৰি আছে নখে বুজাইছে ঘূৰাই বুজাইছে ধ্বজ দি আছে প্ৰত্যেকে নিজ ধ্বজৰ ধ্বজৰ পৰা খেলি মেলি শুব নোৱাৰে গোটেই বস্তু সেইকাৰণে কাইচেঙুৰ কুকুৰা এতিয়াও আছে এই কুকুৰাক মাৰি ঠেঙেৰে মঙল চাই আপদ বিপদৰ কথা ধৰা পেলাব পাৰি কিন্তু সেইসকল পণ্ডিত আছে আমি এইবোৰ নচলাওঁ দেউতাই মোহন বাইলুঙৰ কথা সেইকাৰণে কাইচেং মুংটো অৰ্থাৎ এই কুকুৰাটো আমাৰ পবিত্ৰ বস্তু কি বুলি কয় কাইচেং এইটো কাইচেং কাইচেং মুং তাই ভাষা মানে হেৰি মানে হওক মানে কুকুৰাটো কাইচেং মুং বুলি কয় ন কাইচেং মুং কাই মানে কুকুৰা অঁ মানে দেৱতা অঁ সেইকাৰণে এইটো আপোনাৰ সকাম নিকামতো ব্যৱহাৰ কৰা মই দেখিছোঁ অঁ সেইটোৱে কথা সেইকাৰণে এই কুকুৰাটো আমাৰ আমি প্ৰকৃত জীৱ ডাঙৰীয়াক পুষ্ট কৰিবলৈও দিয়া হয় আৰু ৰস দিয়া হয় আৰু এই কুকুৰাৰে মঙলো চোৱা হয় আমাৰ বৰ পবিত্ৰ বস্তু সেই গতিকে তাক আমি আমাৰ যজ্ঞত ব্যৱহাৰ কৰি আমাৰ দেৱসকলকো আমি নিমন্ত্ৰণ কৰি আমাৰ বিপদ বিঘিনিৰ কথা জনাম আচ্ছা চুকাফাৰ লগত অহা সেই 9,000 সৈনিকে গা ধুবৰ কাৰণে ইয়াতে এটা পুখুৰী খন্দা হৈছিল এই পুখুৰীটো বৰ্তমানে কালিকা লগা পুখুৰী বুলি জনা যায় লগত অহা 3 পুৰোহিতৰ এজনৰ মৃত্যু হোৱাত তেওঁৰ শটো ধুবৰ কাৰণে ইয়াতে এটা পুখুৰী খন্দা হৈছিল যিটো পুখুৰীৰ নাম শ ধোৱা পুখুৰী এই হাবুঙৰ মহিমা অপাৰ সৰ্বানন্দ সোণোৱাল 2016 ইয়াত মেডাম মেফি উদযাপন কৰিবলৈ আহোঁতে কিবা কথাত দুখ লগাত তেওঁৰ হেলিকপ্টাৰখন উৰিব নোৱাৰা হৈ ইয়াতে লাগি ধৰিছিল কাষতে এখন আছে কুঁৱৰী বিল সেই তাত কুঁৱৰীসকলে গা ধুইছিলে গা ধোৱাৰ কাৰণে এখন কুঁৱৰী বিল
এতিয়াও আছে কুঁৱৰী পিনে আছে ন এই ঘুকুৱালৈ যাওঁতে সোণাই গ'লে পায় আচ্ছা কুঁৱৰী পি আচ্ছা কৈ দিওঁচোন পাই আহোঁ দেখা অকণমান প্ৰাৰ্থনা এটা কওঁ নেকি হয় হয় এইটো লেংডনে প্ৰাৰ্থনা আমাক ভাষাত দিছিল কিন্তু বৰ্তমান আমি এইবিলাক পাহাৰ কাৰণে কাইছে কথাটো শুনক কি বুলি মাতিছোঁ হাবুঙৰ আচলতে চাৰিওফালে পাঁচটা প্ৰকাণ্ড প্ৰকাণ্ড পুখুৰী আছে হাঁহ মানে আচলতে হাঁহ মানে পাঁচ আৰু বুং মানে হৈছে খাল বা পুখুৰী গতিকে কিছুমানে হাবুং মানে পাঁচটা পুখুৰীৰে আগুৰি থকা ঠাই বুলিও ইয়াত বুজায় আকৌ কিছুমানৰ মতে ইয়াত হাবুং মানে হৈছে সাৰুৱা উৰ্বৰা ঠাই এইটো ড্ৰেগন হয় আহোমসকলৰ এইটো ৰাজকীয় প্ৰতীক ড্ৰেগন হাবুংখন দেখালোঁ আগতে মই চাইছোঁ আজি আচলতে পৰিয়ালকো লৈ আহিলোঁ আৰু এটা উদ্দেশ্য আছিল যে মোৰ লগতে যিসকলে হাবুং দেখা নাই সেইসকলকো মই হাবুংখনে এবাৰ দেখাই দিওঁ যদি ভিডিঅ'টো চাই ভাল পালে লাইক এটা কৰিব কমেণ্ট এটা কৰিব কাৰণ ইমান কষ্ট কৰিতো ভিডিঅ'টো মই আপোনালোকৰ কাৰণে বনাইছোঁ ন যদি মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰা নাই এবাৰ ছাবস্ক্ৰাইব কৰি দিব যাতে মই এনেকৈ আপোনালোকক বিভিন্ন ভিডিঅ'ৰ জৰিয়তে লগ পাই থাকোঁ ধন্যবাদ জয় অসম